আছে জি সৃজনী, বতাহরে উচতনীত মই হওঁ অবিনাশী। দেখা মনত নপৰে, আমাৰ ইয়াৰ নহয় চাগে ন, ক'ৰ বা ছোৱালী তেন্তে? নাৰী হৈছে শক্তিৰ প্ৰতীক, সেয়েহে নাৰীক দেৱী ৰূপে পূজা কৰা হয়। বাৰ নিচিনা ছোৱালী এজনী কিডনেপ কৰা সহজ কথা নহয়। আৰু তই দেখোন ক যে তাই ছোৱালী হলেও দহটা ল'ৰাৰ সমান। বাবা, এয়া আপুনি কি কৰিছে? নিজৰ ল'ৰাৰ ওপৰত হাত উঠাইছে? আগতে তাক কথাটো ক'বলৈতো দিয়ক। ৰৈ কিয় গলা? মাৰা মোক! মই তোমাৰ ল'ৰা, গতিকে মোক মৰা তোমাৰ পূৰা অধিকাৰ আছে। কিন্তু এটা কথা মনত ৰাখিবা বাবা, আনৰ কথা শুনি নহয়। দাদা, আয়ুষে ঠিকেই কৈছে, আগতে তাৰ লগত কথাবোৰ ভালদৰে আলোচনা কৰাচোন। আয়ুষ, কোৱাচোন, মানুহে কোৱা কথাবোৰ কিমান সঁচা? দূৰৰ পৰা অৰণ্যত জুই লগাটো সকলোৱে দেখে, কিন্তু সেই জুই কি কাৰণত লাগিল মানুহে কেৱল অনুমান বা সন্দেহে কৰিব পাৰে। মোৰ লগতো ঠিক তেনেকুৱাই হৈছে খুৰা। মোৰ আগত অকাই পকাই কথা নকবি। তোৰ স্বভাৱ মই ভালকৈ জানো। গতিকে মোক কথা লুকুৱাই একো লাভ নাই। ইমান বছৰে মই আনক টুপি পিন্ধাইছো, এতিয়া তই মোক টুপি পিন্ধাবলৈ চেষ্টা নকৰিবি। আয়ুষ, প্লিজ সঁচা কথাটো কৈ দিয়া, আৰু একো ভয় কৰিব নালাগে নহয়। আমি আটাইবোৰ তোমাৰ লগত আছো, তোমাৰ একো হবলৈ নিদিওঁ। অঁ আয়ুষ, কোৱা, সঁচাকৈয়ে বাৰু তুমি ছোৱালীজনী? মই তাইক একো কৰা নাই। একো যদি কৰাই নাই, তাইৰ লগত তোৰ নামটো কিয় সাঙুৰিছে? মোৰ চকুলৈ চাই কথা ক। আঁতৰ হোৱা ইয়াৰ পৰা, আঁতৰ হোৱা। প্লিজ মোক যাবলৈ দিয়া, প্লিজ যাব দিয়া, প্লিজ প্লিজ। কি হল, ভয় খাইছ যে? কিয় চিঞৰিছ?
কিবা বেয়া সপোন দেখিছিলি নেকি? এইটো অৱস্থাত এনেকুৱা হোৱাটো স্বাভাৱিক। আপুনি কোন? মই ক'ত আছো? তই ভয় কৰিব নালাগে দে, তই মোৰ ঘৰত আছ। আপুনি? মই মালতী। তোক সেই নৈখনৰ পাৰত পৰি থকা অৱস্থাত পাই ইয়ালৈকে লৈ আহিছো। কি? মই নদীৰ পাৰত? মই নাজানো ছোৱালীজনীৰ লগত তোৰ সম্পৰ্ক কি, মোৰ জনাৰ প্ৰয়োজনো নাই। এই সময়ত মই মাত্ৰ এটা কথাই জানো। নাই, আপোনালোকে ভবাৰ দৰে মই আত্মহত্যা কৰিবলৈ চেষ্টা কৰা নাছিলো। তেনেহলে তই কেনেকৈ নৈ পাৰ পালিহি? তোক কোনোবাই জবৰদস্তি কৰি তাত পেলাই থৈ গৈছিল নেকি? ভয় কৰিব নালাগে। সেই সকলোবোৰ কথা মিছা। কিন্তু কিছু কথা সঁচাও, মানে মই অদিতিক লগ পাইছিলো হয় কাৰণ মই তাইক ভালকে চিনি পাওঁ। কালি লগ কৰিছিলা নেকি? সেইবোৰ বহুত কথা মই এতিয়া ক'ব নোৱাৰো। মই নাজানো ছোৱালীজনীৰ লগত তোৰ সম্পৰ্ক কি, মোৰ জনাৰ প্ৰয়োজনো নাই। এই সময়ত মই মাত্ৰ এটা কথাই জানো, যিকোনো প্ৰকাৰে ছোৱালীজনীক বিচাৰি উলিয়াব লাগে, কাৰণ ছোৱালীজনীৰ লগত তোৰ কথা জড়িত হৈ পৰিছে। কাৰণ তই মোৰ ল'ৰা। আয়ুষ, ছোৱালীজনীক নাপালে আমি বেয়াকৈ বদনাম হ'ম আৰু পলিটিকেল কেৰিয়াৰো সংকটত পৰিব, যিটো মই কেতিয়াও হ'ব নিদিওঁ। আরে, ভাবিছিলো এইবার তোক দলত অন্তর্ভুক্ত করিম, কিন্তু মানুহে যেতিয়া এইবোৰ কথা গম পাব তোক কেনেকৈ গ্রহণ করিব? আয়ুষ রাজনীতির ক্ষেত্রত জড়িত হবনে নাই সেইটো পিছৰ কথা। প্ৰথমতে আমি ছোৱালীজনী বিচাৰি উলিয়াব লাগে, যাতে আমি এই বিপদৰ পৰা সংকট মুক্ত হওঁ। আই এম সৰি বাবা, এনেকুৱা হৈ যাব বুলি মই ভবাই নাছিলো। মইতো জাষ্ট তাইক যি হৈ গ'ল হ'ল, এতিয়া কেনেকৈ দাগ নলগাকৈ নিজক বচাই পৰিস্থিতি চম্ভালিব পাৰি সেইটো চিন্তা কৰ। আয়ুষ, আমাৰ অপজিট পাৰ্টিয়ে পুলিচ এনকোৱাৰীৰ কথা কৈ আছে, গতিকে তাৰ আগতে চিন্তা নকৰিবা খুৰা। পুলিচৰ হাতত লগাৰ আগে আগে মই তাইক বিচাৰি উলিয়াম, এইটো এই আয়ুষৰ প্ৰমিছ।
আশা করছো ভবমতেই কাম হব। শিওর হব বাবা, মই কেতিয়াও তোমার পলিটিক্যাল ক্যারিয়ারত দাগ পড়বলে নিদিও, আর তার বাবে মই জি করিব লাগে মই করিম। তুমি জাস্ট মোর উপর অল্প বিশ্বাস রাখা। নাই, আপোনালোকে ভবার দরে মই আত্মহত্যা করবলে চেষ্টা করা নাছিল। তেনেহলে তুই কেনেকৈ নৈ পাৰ পালিহি? তোক কোনোবা জবরদস্তি করে তাত পেলাই থৈ গৈছিল নেকি? ভয় করব নালাগে, সেইটো মোৰ মানুহ। তো কোনেও পেলাই থৈ যোৱা নাই। পেছত কিনো মিছা কথাখন কৈ আছো? তোৰ লগত কি হৈছিল সকলো কথা খোলাখুলিকে ক, লুকুৱাব নালাগে। মই সঁচা কথা কৈছো, মই কেনেকৈ নদীৰ পাৰ আহি পালো নিজেও নাজানো। কি মনত নাই? এই বৰ আচৰিত কথা কৈছে, দেখাততো সুস্থ যেনেই লাগিছে, মূৰত একো গণ্ডগোল থকা যেনো নালাগে দেখোন। মোৰ মূৰৰ গণ্ডগোল নাই। আচলতে কালি ৰাতি কি হৈছিল মোৰ একোৱে মনত পৰা নাই। অলপমান মোক সময় দিয়ক আপোনালোকে, অলপমান সময় দিয়ক। হব দে হব দে, নাকান্দিবি, তই আমাক পিছত কথাখিনি ক'লেও হব। ইয়ে ৰচোন, একো নজনা নেমেলাকে গাভৰু ছোৱালীজনী ঘৰত ৰাখি থবি নেকি? তোৰ বাৰু নিজৰ নামটো মনত আছেনে? আছে। যার ঘরত জুই লাগে সিহে বুঝিব জুইৰ তাপ কিমান। আপোনালোকৰ দৰে মানুহে দুখৰ সময়ত সহানুভূতি দেখুৱাৰ চলেৰে কটাঘাত নিমখ দিবলৈ আহে। কি কি লিখিছিল এই পেপাৰত? মুকুন্দ বৰুৱাৰ পুত্ৰ আয়ুষ বৰুৱা নাৰীজনিত অপৰাধত লিপ্ত থকাৰ সন্দেহ। আসলতে মই খবর এটা লম বুলিয়ে সোমালো। এই অদিতি কত আছে, কার লগত আছে, আপনি কিবা খবর পাইছেনে? মানে মই শুনিছোঁ তাই হেনো কোনোবা ল'ৰা এটাৰ লগত সম্পৰ্ক আছে আৰু তাই সেই ল'ৰাজনৰ লগতে গৈছে। কথাটো বাৰু সঁচানে? একদম মিছা কথা। এই সকলোবোৰ উৰা বাতৰি। এনেই আৰু উৰা বাতৰি ওলাবনে? কোনোবাখিনিত সত্যতা নিশ্চয় আছে। আপুনি যদি সকলো কথা জানেই তেনেহ'লে মাক কিয় সুধিবলৈ আহিছে, নে আমাক হাঁহি ৰং চাবলৈ আহিছে? গীতাৰ্থ, তুমি দেখোন কথাবোৰ কেনেকৈ কোৱাহে, সঁচা কথাহে কৈছোঁ, তাত ইমান খং কৰিবলগীয়া কি আছে? যাৰ ঘৰত জুই লাগে সিহে বুজিব জুইৰ তাপ কিমান। আপোনালোকৰ দৰে মানুহে দুখৰ সময়ত সহানুভূতি দেখুৱাৰ চলেৰে কটাঘাত নিমখ দিবলৈ আহে। কি তুমি মোক ইমান বেয়াকৈ কৈছা? মানুহে ঠিকেই কয়, তোমালোকৰ এই অহংকাৰৰ কাৰণে এনেকুৱা দিন দেখিছা। সেই অদিতিও কম নাছিলে নহয়, ল'ৰাৰ দৰে সমানে সমানে ফেৰ মাৰে। শুনক, কোনে আমাৰ বিষয়ে কি ভাবে সেইটো মোৰ
লুকআউট নহয়। বাবা ৰচোন, ইমান খং নকৰিবি। এখেতৰ গাত অকণো দুখ নাই, ভাগ্যই আমাক এইদিন দেখুৱাইছে, কি কৰিবি। বাইদেউ মই যাওঁ, আৰু কেতিয়াও ইয়ালৈ নাহোঁ। যাৰ যি হয় হওক, মোৰ কি হ'ল। মা, এইবোৰ মানুহক আগলৈ ঘৰত সোমাবই নিদিবি, মোৰটোৱে বেয়া কৰি দিয়ে। বাবা, কি লিখিছিল এই পেপাৰত? মুকুন্দ বৰুৱাৰ পুত্ৰ আয়ুষ বৰুৱা নাৰীজনিত অপৰাধত লিপ্ত থকাৰ সন্দেহ। চাবা চাবা, ইয়াৰ পৰিণাম কি ভয়ানক হ'ব চাবা। বাবলু, শুনিছ? ভয় খুৱাইছে ই মোক, মই ভয় খাইছো, ভয় খাইছো মই। ই যদি মোক মাৰি পেলায়, মই ভয় খাইছো। মোক ধমকি দিয় তই, মোৰ লগত টক্কৰ, হা? চিনি পোৱা নাই তই মোক? মোৰ ভুল হৈ গ'ল আয়ুষ, মোক এৰি দিয়া আয়ুষ। মই আৰু এনেকুৱা কেতিয়াও নকৰো, মোক যাব দিয়া আয়ুষ। ঠিক আছে, এৰি দিম তোক মই, কিন্তু তাৰ আগতে তই মোক ক'ব লাগিব যে মোৰ বিৰুদ্ধে লিখিবলৈ তোক কোনে টকা দিছিল। মোক কোনেও টকা দিয়া নাই আয়ুষ, মই মোৰ নিজৰ ইচ্ছা মতেই লিখিছো আয়ুষ, মই মোৰ নিজৰ ইচ্ছা মতেই লিখিছো। বাবলু, ইয়াকে এৰি দে। কিন্তু যিখন হাতেৰে ই কলম ধৰে, সেই হাতখনৰ আঙুলিকেইটা কাটি পেলা। মই হ অবিনাশী।